নাজিৰাৰ অসম নাগালেণ্ড সীমান্তৱৰ্তী গেলেকী গাঁৱত বিগত নিশা দুখন বাহনৰ মুখামুখি সংঘৰ্ষ হয়। তীব্ৰবেগী বাহনে আচলতে নিয়ন্ত্ৰণ হেৰুৱাই পথৰ কাষৰ এগৰাকী লোকৰ বাৰীত সোমায়গৈ। ইণ্ডিগ' বাহন আৰু টাটা টিৰ্গ' বাহনৰ মুখামুখি সংঘৰ্ষ। ইণ্ডিগ' বাহনখনৰ নম্বৰ হৈছে AS 23G 3441 আৰু টাটা টিৰ্গ' বাহনখনৰ নম্বৰ হ'ল AS 04Y 0725। ইণ্ডিগ' বাহনখন তিনিচুকীয়া আৰু টাটা টিৰ্গ' বাহনখন গেলেকী বৰ্তনী গাঁৱৰ বুলি জানিব পৰা গৈছে। টাটা টিৰ্গ' বাহনখনে নিয়ন্ত্ৰণ হেৰুৱাই আনখন বাহনক খুন্দা মৰাৰ ফলতেই এই দুৰ্ঘটনা সংঘটিত হয়, যাৰ ফলত দুয়োখন বাহনৰ আৰোহীক স্থানীয় ৰাইজে উদ্ধাৰ কৰি ততাতৈয়াকৈ গেলেকী খণ্ড প্ৰাথমিক স্বাস্থ্যকেন্দ্ৰলৈ প্ৰেৰণ কৰে। টাটা টিৰ্গ' বাহনখনত আছিল উজ্জ্বল শৰ্মা আৰু ৰাকেশ ঘোষ। ইণ্ডিগ' বাহন আৰোহীক বৰ্তমানলৈকে চিনাক্ত কৰিব পৰা হোৱা নাই। পৰৱৰ্তী সময়ত ঘটনাস্থলীত গেলেকী আৰক্ষী উপস্থিত হৈ গাড়ী দুখন উদ্ধাৰ কৰাৰ লগতে ঘটনা সন্দৰ্ভত আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে। শিৱসাগৰৰ পৰা ফেৰান লস্কৰৰ ৰিপৰ্ট, নিউজ 7।